কথা কবলৈ ওলাইছো বা এই খবৰ দিবলৈ ওলাইছো উত্তৰকাশীৰ পৰা আমি ইতিমধ্যে উত্তৰকাশীৰ হুৰংগত আবদ্ধ হৈ থকা 40 গৰাকী শ্ৰমিকৰ সবিশেষ আপোনালোকক জনাই গৈছো কিন্তু নহয় এটা আৰু এগৰাকী শ্ৰমিক আছে তেওঁ হৈছে উদয় সিং তাত আবদ্ধ হৈ আছে সেই তথ্য এতিয়াহে পোহৰলৈ আহিছে অৰ্থাৎ প্ৰথমতে 40 গৰাকী শ্ৰমিক বুলিয়ে যেতিয়া কৈ থকা হৈছিল শ্ৰমিক 40 গৰাকী আছিল আৰু তাৰ ভিতৰত অসমৰ দুজন আছিল সৰ্বাধিক আছিল ঝাৰখণ্ডৰ শ্ৰমিক তাৰ পিছত কালি যেতিয়া কালি দিনটোৰ ভিতৰতে আসলে এই উদ্ধাৰ অভিযান সম্পন্ন হ'ব বুলি সকলে আশা কৰিছিল কিন্তু সেয়া নহল আমেৰিকাৰ আগৰ মেচিন যি অত্যাধুনিক মেচিন সেয়াও আনকি সফল নহল ভাঙি পৰিল অৰ্থাৎ এক কঠিন শিলত খুন্দা লাগি ভাঙি পৰিল পাইপ গতিকে সেয়া সম্পূৰ্ণ নহল এতিয়া নতুনকৈ দেৰাদুনৰ পৰা জানিব পৰা অনুসৰি দেৰাদুন বুলি কোৱা হৈছে বা ইন্দোৰৰ পৰাও বুলিও কোৱা হৈছে যে এক অত্যাধুনিক আৰু মেচিন আনিছে আজি শনিবাৰ আজি সেই মেচিন আনি তাত পোৱাবহি হয়তো বা এতিয়ালৈকে আমি এই বাতৰি দিয়ালৈকে সেই মেচিন আহিছে অত্যাধুনিক মেচিন আহিছে ইতিমধ্যে কোৱা হৈছে যে সেয়া ইমান এটা সম্ভৱ ইমান এটা সহজ উদ্ধাৰ অভিযান নহয় যিমান দূৰ আমি ভাবিছোঁ যে তাৰ পৰা সহজতে উদ্ধাৰ কৰি আনিব নহয় আৰু সেইবাবে 7 দিন উকলি গৈছে সেইবাবে 7 দিন লাগিছে তেওঁলোকক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত তেওঁলোকক খাদ্য দি থকা হৈছে সকলোখিনি ইতিমধ্যে আমি জনাইছোঁ কিন্তু এতিয়া তেওঁলোক অস্থিৰ হৈ পৰিছে তাৰ ভিতৰত দুগৰাকীয়ে ইতিমধ্যে তেওঁলোকৰ সৈতে কথা পাতোঁতে দুগৰাকী শ্ৰমিক তেওঁলোকে কৈছে যে আমি অসুস্থ হৈ পৰিছোঁ এগৰাকী নাম সুবোধ গতিকে তেওঁ এগৰাকী নাম বিশ্বজিৎ তেওঁলোক ঝাৰখণ্ডৰ তেওঁলোকে কৈছে যে আমি অসুস্থ হৈ পৰিছোঁ আমাক অতি সোনকালে ইয়াৰ পৰা উলিয়াই নিয়ক আমি অশান্ত হৈ পৰিছোঁ আৰু তেতিয়া জানিব পৰা গ'ল যে তাত 40 নহয় 41 গৰাকী শ্ৰমিক সোমাই আছে অৰ্থাৎ 41 গৰাকী শ্ৰমিক তাত আবদ্ধ হৈ আছে বৰ্তমান তেওঁলোকক উদ্ধাৰৰ বাবে সকলোখিনি যথাসম্ভৱ যিমানখিনি কৰিব পাৰি সিমানখিনি কৰিছে আৰু গোটেই প্ৰক্ৰিয়াটো নিৰীক্ষণত আছে প্ৰধানমন্ত্ৰীগৰাকীৰ যিমান সোনকালে পাৰি তেওঁলোকক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত সকলো ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে মেচিনৰ পৰি মেচিন অনা হৈছে এতিয়া প্লেন বি সাজু কৰা হৈছে আজিৰ পৰা প্লেন বিৰে কাম কৰিব কিন্তু প্ৰকৃতিৰ সৈতে যুদ্ধ জানো ইমান সহজ প্ৰকৃতিৰ সৈতে যুদ্ধ সহজ নহয় এই সুৰংগৰ মাটি খহি পৰাৰ ফলত আবদ্ধ হৈ থকা এই 41 গৰাকী শ্ৰমিকক উদ্ধাৰৰ ক্ষেত্ৰত যৎপৰ নাস্তি চেষ্টা চলোৱাৰ পিছতো এতিয়াও কিন্তু সেয়া সফল নাই হোৱা অপেক্ষা কৰিব লাগিব হয়তো আৰু এটা দিন কিন্তু এটা দিন বুলি কোৱা হৈছে উদ্ধাৰ অভিযান চলাই থকা যি স্থান সেই তাৰ পৰা কৈ থকা হৈছে উত্তৰকাশীৰ পৰা কৈ থকা হৈছে সেই টানেলটোৰ সন্মুখৰ পৰা কৈ থকা হৈছে হয়তো আৰু এটা দিন কিন্তু হয়তো এদিন বৃদ্ধিও হ'ব পাৰে গতিকে কাৰণ মেচিন অসফল হৈ পৰিছে পাইপ ইনষ্টলেশ্যন কৰি থকা হৈছে পাইপ ভাঙি পৰিছে পুনৰ শেষৰবাৰলৈ কৈছোঁ যে প্ৰকৃতিৰ সৈতে যুদ্ধ ইমান সহজ নহয় গতিকে এই উদ্ধাৰ অভিযানো ইমান সহজ নহয় যিয়ে নহওক আমি পুনৰবাৰ কৈছোঁ উদয় সিঙৰ সৈতে মুঠ 40 জন শ্ৰমিক তাত আবদ্ধ হৈছে কথা কবলৈ ওলাইছোঁ বা এই খবৰ দিবলৈ ওলাইছোঁ উত্তৰকাশীৰ পৰা আমি ইতিমধ্যে উত্তৰকাশীৰ সুৰংগত আবদ্ধ হৈ থকা 40 গৰাকী শ্ৰমিকৰ সবিশেষ আপোনালোকক জনাই গৈছোঁ কিন্তু নহয় এতিয়া আৰু এগৰাকী শ্ৰমিক আছে তেওঁ হৈছে উদয় সিং তাত আবদ্ধ হৈ আছে সেই তথ্য এতিয়াহে পোহৰলৈ আহিছে অৰ্থাৎ প্ৰথমতে 40 গৰাকী শ্ৰমিক বুলিয়ে যিহেতু কৈ থকা হৈছিলে শ্ৰমিক 40 গৰাকী আছিল আৰু তাৰ ভিতৰত অসমৰ দুজন আছিল সৰ্বাধিক আছিল ঝাৰখণ্ডৰ শ্ৰমিক তাৰ পিছত কালি যেতিয়া কালি দিনটোৰ ভিতৰতে আচলতে এই উদ্ধাৰ অভিযান সম্পন্ন হ'ব বুলি সকলোৱে আশা কৰিছিল কিন্তু সেয়া নহ'ল আমেৰিকাৰ আগৰ মেচিন যি অত্যাধুনিক মেচিন সেয়াও আনকি সফল নহ'ল ভাঙি পৰিল অৰ্থাৎ এক কঠিন শিলত খুন্দা লাগি ভাঙি পৰিল পাইপ গতিকে সেয়া সম্পূৰ্ণ নহ'ল এতিয়া নতুনকৈ দেৰাদুনৰ পৰা জানিব পৰা অনুসৰি দেৰাদুন বুলি কোৱা হৈছে বা ইন্দোৰৰ পৰাও বুলিও কোৱা হৈছে যে এক অত্যাধুনিক আৰু মেচিন আনিছে আজি শনিবাৰ আজি সেই মেচিন আনি তাত পোৱাবহি হয়তো বা এতিয়ালৈকে আমি এই বাতৰি দিয়ালৈকে সেই মেচিন আহিছে অত্যাধুনিক মেচিন আহিছে ইতিমধ্যে কোৱা হৈছে যে সেয়া ইমান এটা সম্ভৱ ইমান এটা সহজ উদ্ধাৰ অভিযান নহয় যিমান দূৰ আমি ভাবিছোঁ যে তাৰ পৰা সহজতে উদ্ধাৰ কৰি আনিব নহয় আৰু সেইবাবে 7 দিন উকলি গৈছে সেইবাবে 7 দিন লাগিছে তেওঁলোকক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত তেওঁলোকক খাদ্য দি থকা হৈছে সকলোখিনি ইতিমধ্যে আমি জনাইছোঁ কিন্তু এতিয়া তেওঁলোক অস্থিৰ হৈ পৰিছে তাৰ ভিতৰত দুগৰাকীয়ে ইতিমধ্যে তেওঁলোকৰ সৈতে কথা পাতোঁতে দুগৰাকী শ্ৰমিক তেওঁলোকে কৈছে যে আমি অসুস্থ হৈ পৰিছোঁ এগৰাকী নাম সুবোধ গতিকে তেওঁ এগৰাকী নাম বিশ্বজিৎ তেওঁলোক ঝাৰখণ্ডৰ তেওঁলোকে কৈছে যে আমি অসুস্থ হৈ পৰিছোঁ আমাক অতি সোনকালে ইয়াৰ পৰা উলিয়াই নিয়ক আমি অশান্ত হৈ পৰিছোঁ আৰু তেতিয়া জানিব পৰা গ'ল যে তাত 40 নহয় 41 গৰাকী শ্ৰমিক সোমাই আছে অৰ্থাৎ 41 গৰাকী শ্ৰমিক তাত আবদ্ধ হৈ আছে বৰ্তমান তেওঁলোকক উদ্ধাৰৰ বাবে সকলোখিনি যথাসম্ভৱ যিমানখিনি কৰিব পাৰি সিমানখিনি কৰিছে আৰু গোটেই প্ৰক্ৰিয়াটো নিৰীক্ষণত আছে প্ৰধানমন্ত্ৰীগৰাকীৰ যিমান সোনকালে পাৰি তেওঁলোকক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত সকলো ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে মেচিনৰ পৰি মেচিন অনা হৈছে এতিয়া প্লেন বি সাজু কৰা হৈছে আজিৰ পৰা প্লেন বিৰে কাম কৰিব কিন্তু প্ৰকৃতিৰ সৈতে যুদ্ধ জানো ইমান সহজ
প্রকৃতির হইতে যুদ্ধ সহজ নহয় এই হুরঙ্গর মাটি খহি পড়ার ফলত আবদ্ধ হয়ে থাকা এই 41 গৰাকী শ্রমিক উদ্ধারৰ ক্ষেত্ৰত যত্ন আছে চেষ্টা চলোৱাৰ পিছতো এতিয়াও কিন্তু সেয়া সফল নাই হওয়া অপেক্ষা করব লাগিব হয়তো আর এটা দিন কিন্তু এটা দিন বলে কোয়া হয়েছে উদ্ধার অভিযান চলাই থাকা যে স্থান সেই তার কই থাকা হয়েছে উত্তরকাশীর কই থাকা হয়েছে সেই টানেলটির সম্মুখের কই থাকা হয়েছে হয়তো আর এটা দিন কিন্তু হয়তো এদিন বৃদ্ধিও হব পারে গতি কারণ মেশিন অসফল হয়ে পড়েছে পাইপ ইনস্টলেশন করে থাকা হয়েছে পাইপ ভাঙি পড়েছে পুনের শেষের বারে কোথাও যে প্রকৃতির সঙ্গে যুদ্ধ ইমান সহজ নহয় গতি এই উদ্ধার অভিযানও ইমান সহজ নয় যে নহক আমি পুনর্বার কোথাও উদয় সিংর সঙ্গে মোট 40 জন শ্রমিক তাত আবদ্ধ হয়েছে